Hello friends, আজি মই সেৱৈ বনাব লৈছো। তাৰ বাবে মই 1 কাপ গাখীৰ লৈছো, 2 চামুচ চেনি লৈছো আৰু চাহৰ চামুচে 2 চামুচে কাষ্টাৰ্ড পাউডাৰ লৈছো আৰু 2টামান ইলাইচি আৰু এই 2টা পেকেট মই সেৱৈ লৈছো। আহকচোন পলম নকৰি ভিডিওটো আৰম্ভ কৰো। প্ৰথমে মই সেৱৈ পেকেট কেটা খুলি লৈছো। খুলি লোৱাৰ পাছত মই এখিনি সৰু সৰুকৈ অলপ ভাঙি লৈছো যাতে মই বনাওতে কোনো অসুবিধা নহয়। তাৰ পাছত মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিছো। পাতি মই গেছৰ ফ্লেমটো অন কৰি দিছো। এতিয়া কেৰাহীখন গৰম হোৱাত মই অকণমান ৰিফাইন দি দিছো। ৰিফাইনখিনি গৰম হোৱাত মই সেৱৈখিনি ৰিফাইনত অকণমান 2 মিনিট সময় ভাজি লম। সেৱৈখিনি ৰঙচুৱা হোৱাত মই গাখীৰ কাপ দি দিলো। এতিয়া মই ভালদৰে লৰাই দিছো। এতিয়া মই 2টামান ইলাইচি দি দিছো যাতে ইয়াৰ সেন্টটো বহুত ভাল হয় আৰু খাবলৈ খুব ভাল হয়। এতিয়া মই কাষ্টাৰ্ড পাউডাৰখিনি 2 চামুচমান গাখীৰ দি মিহলাই লৈছো। তাৰ পিছত এইখিনি মই সেৱৈখিনি দি দিম। তেতিয়া সেৱৈখিনি খাবলৈ খুবেই সোৱাদ হয়। আপোনালোকেও ট্ৰাই কৰিবচোন। কেনেকুৱা লাগে মোক কমেন্ট কৰি জনাব। এতিয়া ভালদৰে লৰাই মই 2 চামুচ চেনি দি দিলো। এয়া মোৰ সেৱৈখিনি ৰেডি হৈ গ'ল।